আমাৰ এটা বিএছইউৰ তত্ত্বাৱধানত বিএছইউৰ নেতৃত্বত আমি কোচ ৰাজবংশী চেল, মাইনৰিটি চেল, গোৰ্খা চেল, আদিবাসী চেল, নাথযোগী চেল, বেংগলী চেলৰ প্ৰতিনিধিসকল আজি ইউনিভাৰ্চিটিত আহি ভাইচ কাউঞ্চিলাৰ এল এল সিঙৰ জৰিয়তে আমি এটা মেম'ৰেণ্ডাম দিছোঁ। আচল কথা হৈছে আমি যিটো নিউজ পালোঁ বা আমি যিটো আমি বাতৰি কাকতত পালোঁ বা টিভি নিউজ চেনেলত পালোঁ, আমাৰ বিটিআৰ অঞ্চলত শৈক্ষিকভাৱে আমি আনডেভেলপ আৰু বৰ্তমান সময়ত যদি আমাৰ যিটো মাতৃভাষা অসমীয়া মাধ্যম এই মাধ্যম যদি উঠাই দিয়ে আমাক কি শৈক্ষিক অধিকাৰ যিটো আছিলে আজি বিটিচি অঞ্চলৰ যিবোৰ আমি মানুহ আছোঁ আমাৰ শৈক্ষিক অধিকাৰ খৰ্ব কৰাৰ কাৰণে এইটো কি কাৰোবাৰ ষড়যন্ত্ৰ নে চক্ৰান্ত? আমি সৰুৰ পৰা অসমীয়া মিডিয়ামত পঢ়ি অহা ল'ৰা ছোৱালী, ক্লাছ হায়াৰ ছেকেণ্ডেৰীলৈকে পঢ়া এটা ল'ৰা ছোৱালী পটককৈ ইংৰাজী মাধ্যমত পঢ়াটো অসুবিধা হয়। আজি ডিগ্ৰীত মেজৰ ছাবজেক্টসমূহ ইংলিছ কৰিব বুলি কৈছে, আগতেতো নাছিলে, বা গুৱাহাটী ইউনিভাৰ্চিটি বা ডিব্ৰুগড় ইউনিভাৰ্চিটিতো ঠিকেই আছে, বড়োলেণ্ড ইউনিভাৰ্চিটিত কিয় এই পদক্ষেপ? এইটো অতি দুখৰ বিষয়। আচলতে আমি ডিৰেক্টলি ক'ব পাৰোঁ যে এয়া শৈক্ষিক অধিকাৰ খৰ্ব কৰাৰ এটা প্ৰচেষ্টা বা ষড়যন্ত্ৰ। আজি বেলেগ বেলেগ জেগাত আমি চাইছোঁ ইংৰাজীটো সকলোৰে ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট লেংগুৱেজ চবে জানে, কিন্তু অসমীয়া মাধ্যম কি আমাৰ দৰকাৰ নাই নেকি? আজি আমি অসমৰ মানুহ, মেক্সিমাম মানুহ আমি অসমীয়াত কথা কওঁ, ইংলিছত কেইজনে কথা কওঁ? ক'ৰবাত বিদেশত গ'লে আমি সিহঁতে ইংৰাজীত কথা পাতোঁ, কিন্তু আমি অসমত থাকিলেতো অসমীয়াত কথা পাতোঁ। আৰু অসমীয়া ভাষাটো আমাৰ মাতৃভাষা, আমাৰ ৰাজ্যিক ভাষা, এইটো আমাৰ মষ্ট ইম্পৰ্টেণ্ট, এইটো আমাৰ লাগিবই। সেইকাৰণে আমি চৰকাৰকো কৈছোঁ, অনুৰোধ জনাইছোঁ যে এই ক্ষেত্ৰত বড়োলেণ্ড ইউনিভাৰ্চিটিৰ ক্ষেত্ৰত আপোনালোকে যাতে ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত আৰু বিটিচি বাহিৰ যিসকল আমাৰ নৱপ্ৰজন্ম বা ল'ৰা ছোৱালী আছে তেওঁলোকৰ ভৱিষ্যত আপোনালোকে ধ্বংসৰ মুখে ঠেলি নিদিব, আপোনালোকক অনুৰোধ জনাইছোঁ। আৰু বিটিচিৰ যিজন এডুকেশ্যন ডিপাৰ্টমেণ্টৰ ইএম তথা আমাৰ বিটিআৰৰ চিফ মাননীয় শ্ৰীযুত প্ৰমোদ বড়ো ডাঙৰীয়া, আপোনাক আমি এটাই আহ্বান জনাইছোঁ, আপুনি বিটিআৰৰ চিফ থকা সত্ত্বেও আৰু এডুকেশ্যন ডিপাৰ্টমেণ্ট আপোনাৰ হাতত থকা সত্ত্বেও আজি বড়োলেণ্ড ইউনিভাৰ্চিটিৰ এই দুৰ্দশা একদম লাজৰ কথা। আপোনালোকে অতি সোনকালে কিবা এটা ইনিচিয়েটিভ লওক যাতে আমাৰ বিটিচিত থকা ল'ৰা ছোৱালীবোৰে যাতে বড়োলেণ্ড ইউনিভাৰ্চিটিত পঢ়ি সুখ শান্তিৰে আগুৱাই যাব পাৰে। বিটিচি বাহিৰ ত্যাগ বলিদান আছে, বহুত কষ্টৰ ফলত বড়োলেণ্ড ইউনিভাৰ্চিটি আমাৰ কোকৰাঝাৰত স্থাপিত হৈছে, আৰু এই বড়োলেণ্ড ইউনিভাৰ্চিটিৰ পৰাই যাতে বিটিচিত থকা ল'ৰা ছোৱালীসকলে বা বিটিচিৰ যিসকল বাসিন্দা তেওঁলোকে যাতে উন্নতি হ'ব পাৰে। আজি আমি বহুত দুখীয়া, বহুত অচল ল'ৰা ছোৱালী আছে, তেওঁলোকে গ্ৰেজুৱেশ্যন কমপ্লিট কৰি গুৱাহাটী ইউনিভাৰ্চিটি বা দূৰ দূৰ যিবোৰ ইউনিভাৰ্চিটি আছে দূৰত পঢ়িব যাব নোৱাৰে, ওচৰে পাজৰে আমাৰ বড়োলেণ্ড ইউনিভাৰ্চিটিত চবে পঢ়িবলৈ আহে। জাষ্ট কিয়? আৰ্থিকভাৱে তেওঁলোকে দুৰ্বল বা আমি আৰ্থিকভাৱে দুৰ্বল কাৰণে। সেইকাৰণে আমি নেক্সট আকৌ অনুৰোধ জনাইছোঁ প্ৰমোদ বড়ো ডাঙৰীয়া, আপুনি বিটিআৰৰ এজন চিএম, আপুনি এই ক্ষেত্ৰত মাত মাতক, শিক্ষাৰ অধিকাৰ যাতে আমাৰ বঞ্চিত নহয়। অসমীয়া ভাষা আমাৰ লাগিব, অসমীয়া মাধ্যম আমাৰ লাগিব, বিটিআৰৰ মেক্সিমাম মানুহ এই ষ্টুডেণ্টছ অসমীয়া মাধ্যমত পঢ়ে, সেইকাৰণে শৈক্ষিক অধিকাৰ খৰ্ব নকৰাৰ কাৰণে অনুৰোধ জনাইছোঁ। ধন্যবাদ।